Hello, প্রিয় বন্ধু বান্ধবী সকল মই ন এটা ভিডিও লৈ আপোনাক সকলোকে স্বাগতম জানাইছো আজি আমি উলাইছো টকাজান দেউৰি গাঁও আৰু এয়া দেখিছেনে এয়া হৈছে টুকসিঙা ঘাট যেহেতু পকিদলং হোৱা নাই গতিকে আমি নাৱেৰে পাৰ হ'ব লাগিব আৰু কিছুদিনৰ আগতে বাহৰ দলং এখন আছিলে বাহৰ দলংখনো ইতিমধ্যে বেয়া হৈ গ'ল আৰু ৰাইজে মেৰামতি কৰি আছে গতিকে আমি নাৱেৰে যাত্ৰা কৰিম আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু এয়া দেখিছেনে নাৱৰীয়া ককায়ে নাও আনি পাৰ পোৱালিহি আৰু আমিও এইখন নাৱতে উঠি গৈ আছোঁ এয়া দেখিছেনে আপোনালোকৰ দেখুৱাই আছোঁ মই আৰু ঘাটটো ইতিমধ্যে পাৰ হ'লোঁ আমি আৰু গোটেইখিনি চাপৰিয়ে চাপৰি দেখিছেনে আৰু এই নদীখনৰ ইপাৰে আমাৰ কেইবাখনো গাঁও জড়িত হৈ আছে গতিকে পকী দলং হ'লে মানে বহুত সুবিধা হয় আৰু যেতিয়ালৈকে পকী দলং নহয় তেতিয়ালৈকে ৰাইজৰ এনেকুৱাই অৱস্থা হ'ব লগতে নাৱৰীয়া ককাই জিৰণি ঘৰটোত অকণমান জিৰাই আমি পুনৰ যাত্ৰা আৰম্ভ কৰিলোঁ আৰু গৈ আছোঁ বহুদিন বিৰতিৰ পাছত দলঙৰ কাম পুনৰ আৰম্ভ কৰিছে আৰু কেতিয়া শেষ হয় ক'ব নোৱাৰোঁ আৰু পকী দলংখন হোৱাৰ পাছত আমাৰ গাঁওবিলাকৰ বহুত সুবিধা হ'ব গতিকে পকী দলং হোৱালৈকে আমি অপেক্ষা কৰিম গতিকে আমিও গৈ আছোঁ আমাৰ নিৰ্দিষ্ট স্থানলৈ আৰু দেখিছেনে এয়া আমি গৈ আছোঁ এয়া হৈছে গাঁৱৰ ৰাস্তা আৰু পোনে পোনে আমি দেউৰী গাঁৱত আমৰিম ভিডিঅ'টো আপোনালোকে চাই যাব ভিডিঅ'টো শেষলৈকে আৰু মোৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিল তেন্তে প্লিজ লাইক ছাবস্ক্ৰাইব এটা কৰি দিব বুলি আশা ৰাখিলোঁ গতিকে আহক ভিডিঅ'টো শেষলৈকে চাই যাওক অৱশেষত আমি আমাৰ নিৰ্দিষ্ট স্থান পালোহি গতিকে আজিৰ ভিডিঅ'টো ইমানেই পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত আজিলৈ চিন্তে বাই বাই